ওল ওটো চলে ম্যাজিক তো কি আমার ইন্ডিয়ান তেলেঙ্গোর আছে আমেরিকান তেলেঙ্গোর আছে সাইনা তেলেঙ্গোর আছে এই কেটা ওকা নাম হে আসান হে আপুনি উল্টা করি চাও একবার আসান হে আপুনি জি মন যা মাই যাও মই এনে আপু তা টি টি মাই দিলো নাম রয়ুগ নতনে ককাই দজনে খুব ধুনিয়া কই কিবাটা কইব আমি চাও ন এক্সাইলেন্ট ন একদম ঠিক আছে আরম্ভ করব পারে আর সকলোই সাপোর্ট করিব কারণ ম্যাজিকত কোনো জাদু বা মন্ত্র না থাকে জাস্ট এটা খেল থাকে এই খেলটো আপোনালোকে দৌড়িবলৈ চেষ্টা নকৰিব কিন্তু শিকিবলৈ চেষ্টা কৰিব বস্তুটো খেলটো কেনেকৈ কৰিলে আপোনালোকে ম্যাজিকটো কেতিয়াও দৌড়িবলৈ চেষ্টা নকৰিব শিকিবলৈ আপোনালোকে চেষ্টা কৰিব আৰু সকলোকে মই অনুৰোধ কৰিছোঁ ম্যাজিক কেতিয়াও আপোনালোকে নষ্ট নকৰিব কাৰণ ম্যাজিকটো এটা আমাৰ কালচাৰ হয় অল ওৱৰ্ল্ডত চলে ম্যাজিকটো কি আমাৰ ইণ্ডিয়ান টেলেণ্টবোৰ আছে আমেৰিকান টেলেণ্টবোৰ আছে চাইনা টেলেণ্টবোৰ আছে এইকেইটা অকল সকলোতো ম্যাজিকৰ ওপৰতে এইবোৰ চলি থাকে ম্যাজিকটো এটা টেলেণ্ট গতিকে মই আৰম্ভ কৰোঁ বেছি কথা নাপাতোঁ গতিকে এটা গতিকে আমাৰ সন্মানীয় যিটো আমি অতিথি হিচাপে মইকো অতিথি হিচাপে চিফ গেষ্ট হিচাপে মাতিছোঁ আমাৰ দাদা ৰাজা এখেতৰ লগতে আজি মই ম্যাজিকখন কৰোঁ গতিকে এটা ছাৰ আগতে কৈ দিওঁ আকৌ মোক কিবা হ'লে দায়ী আপুনি আকৌ কেমেৰা অন আছে ছাৰ আগতে কৈ দিছোঁ কিন্তু আপুনি ছাৰ মেজিচিয়ানৰ ওপৰত ভৰসা বিশ্বাস কৰক আপোনাক মই কিবা এটা যদিও কৰোঁ কিন্তু যদি ভালো কৰে মই কৰিম যদি বেয়া হৈ যায় ভাল কৰিবলগীয়া এটা মেজিচিয়ানৰ ওপৰত আপুনি বিশ্বাস কৰি ৰাখিব লাগিব একদম নিশ্চয় অকে গতিকে বেছি দেৰি নকৰোঁ ছাৰৰ কাৰণে মই স্পেচিয়েলি এটা কিবা এটা আনিছোঁ এইটো এটা মানে ছাৰৰ কাৰণে মই গিফ্ট এটা আনিছোঁ মই এইটো ঘৰতে বহুত দিন দেৰি এইটো বিচাৰি আছোঁ মই বহুত দূৰৰ পৰা এইটো মঙাই কিনে এইটো মই স্পেচিয়েলিকে ছাৰৰ কাৰণে মই এটা গিফ্ট আনিছোঁ ছাৰ আপুনি গিফ্টটো ল'ব কিন্তু আপুনি এটা খুলি নাচাব গিফ্টটো আমি মেজিকৰ দ্বাৰা খুলি চাম ছাৰ মেজিকৰ সহায়েৰে মেজিক কি আপোনাক মই কি গিফ্ট দিছোঁ সকলোকে দেখাই দিব ছাৰে ইয়াৰ ভিতৰত কি গিফ্ট আছে মই ছাৰক কি গিফ্ট দিব পাৰিছোঁ আজি এই গিফ্টটো মেজিকৰ সহায়েৰে আমি চাম ছাৰে আৰু কি কি গিফ্ট পালে সকলোকে দেখাব ছাৰ আপুনি এইটো গিফ্ট আপুনি গ্ৰহণ কৰি লওক অকে প্ৰথমে ধন্যবাদটো দি লৈছোঁ যিহেতু গিফ্ট দিলে ধন্যবাদ বুলি ক'ব লাগে হয় হয় কিন্তু এইটো গিফ্ট লৈ মোৰ ভয় লাগিছে এইটো গিফ্ট মোক কিয় দিছা ছাৰ এটা এটা মেজিকৰ গিফ্ট হয় ছাৰ আপুনি কাৰণ আপুনি মুখ্য অতিথি হিচাপে আপোনাক মই আমি আমাৰ ইউটিউব এছ'চিয়েশ্যন মিচিং ইউটিউব এছ'চিয়েশ্যন মাতিছে যেতিয়া আপোনাক মই কিবা এটাতো গিফ্ট দিব লাগিব ঠিক আছে পিহিকেতো মই আমি হেৰিব নোৱাৰোঁ ঠিক আছে বাৰু আপুনি ইমান সুদূৰ হৈ আহি আপুনি কিবা এটা গিফ্ট দিবই লাগিব ঠিক আছে বাৰু ধন্যবাদ গিফ্টৰ কাৰণে আচ্ছা এটা গিফ্টটো আমি খুলি চাওঁনে আচ্ছা মেজিকটো কৰি কিনি খুলি চাম আমি মোৰ হাতত মোবাইল আছে মই মোবাইল এটা মেজিক খুলি মেজিক কৰি গাইব কৰি দে আচ্ছা মোক নোহোৱা কৰিবলৈ ইমান মন নে তহঁত কোন এইটো কোন কালক এইটো ৰস্তাৰ ৰস্তাৰে ৰস্তাৰ মানুহে হয় এইটো হয় তুমি কিন্তু অ হয় নেকি হ'ব আকৌ ৰাতিলৈ আচ্ছা মই এটা কেলকুলেটাৰ ইয়াতে এইটো ছাৰ আপুনি চাওক এইটো কেলকুলেটাৰ নে ইয়েছ এইটো কেলকুলেটাৰ নে কেমেৰাৰ অন কেমেৰা দেখাই দিয়ক কেলকুলেটাৰ নে আচ্ছা এতিয়া কোনেও মোবাইল টাচ নকৰিব ইয়াতে মই মোবাইলটো তলোঁ কোনেও মোবাইলটো টাচ নকৰিব ময়ো টাচ নকৰোঁ এতিয়া এজন মানুহ আহিব আচ্ছা ছাৰ আপুনি আহকচোন ছাৰ আপোনাক মই কৈ দাস আপুনি মই টাচ নকৰোঁ মই যিটো কম এইটো আপুনি ৰিয়েকশ্যনটো কৰিব লাগিব আপুনি যিটো সংখ্যা আপুনি আপুনি মানে ভাল পায় যেনে যিকোনো ধৰক তিনিটা ডিজিট চাৰিটা ডিজিট ওৱান ডিজিট ফ'ৰ ডিজিট ফাইভ ডিজিটলৈ মই দিওঁ কিন্তু ফাইভৰ ওপৰত আপুনি নামাৰিব লাগিলে আপুনি যিমান মাৰে ধৰক মই মোৰ মোৰ পচন্দ আছে ফ'ৰ ফাইভ ছিক্স ছেভেন বা মই পচন্দ আছোঁ মই ছিংগল নাম্বাৰ আপুনি যিমান পচন্দ আছে ইয়াত আপুনি ক্লিক কৰক নম্বৰ আছে ইয়াত আপুনি যিটো পচন্দ আছে যি নিজৰ ইচ্ছাৰ ওপৰত আৰম্ভ একটা নহয় আপোনাক মই এনেকুৱা নহয় নহয় চাৰি চাৰিটা লৈ দিছোঁ চাৰিটা আপুনি তিনিটাও মাৰিব পাৰে দুটাও মাৰিব পাৰে এটাও মাৰিব পাৰে মানে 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 আপুনি হাজাৰলৈকে টিপিব পাৰে হৈ গ'ল
আপুনি সারিতা অংকে আপুনি সারিতা অংকে মারিছে কি কি মারিছে ক্যামেরা দেখা দিও 4264 4264 অনন সেছে 5264 কোনে টাস ন করিব মই যা টাস করিব কম হে টাস করিব আচ্ছা একেতে মারিলে আমার একেতে মারিলে 5264 আচ্ছা কোনে বা রেজন আহিব প্লাস তো আপুনি দবাই লক প্রফত প্লাস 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 হই গল আপুনি জি অংকে বিশ্বাস আছে মারক দুটা নে সারিতা আপুনা নিছা কিন্তু সারিতার উপর না যাব হ্যাঁ হই গল আচ্ছা আর রেজন আহিব আচ্ছা জনাই রস্তার প্লাস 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 দবা প্লাস দবা এ নিছে প্লাস দবাই লক প্লাস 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 হই এতে আপুনি নিজৰ অংকে মারক আপুনি নিজৰ অংকে মারক জি মারিব বিচা আছে 420 মারিছে দে জনা ৰিষ্টার এতিয়া এতিয়া ইকুৱেল কৰক ইকুৱেল ইকুৱেল কোনে বাই মারক ইকুৱেল হৈ গল আৰু এজন আহক আৰু এজন আহক প্লাস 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 দবাই দে প্লাস দবাই কিনে আপুনি এটা অংকে মারক এটা অংকে মারক ইজুকেল মারি যাওক আপুনি হ্যাঁ যাওক যাওক হৈ গল এতিয়া এটা লাস্ট নো নো এটা লাস্ট একজন আহিব লাগে প্রেসিডেন্ট স্যার আপুনি আহক আপুনি বিশ্বাস হলে আপুনি এটা অংকে মারিব পারে প্লাস দবাইলে প্লাস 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 আপোনাৰ যি কোনো সৈজৰ এটা অংকে দবাই লওক যি কোনো সৈজৰ ওকে হৈ গল হয় আচ্ছা এতিয়া কোনোবা আৰু এজন আহক কোনোবা আৰু এজন আহক লাস্ট প্লাস তো দবাই লওক প্লাস তো প্লাস প্লাস হৈ গল হৈ গল এতিয়া আপুনি কি কৰিব একো মাৰিব নালাগে এতিয়া সারে নিজৰ পছন্দত সংখ্যা মাৰিব আপুনি সারা আকৌ চকুমুদি আপুনি মাৰিব লাগিব চকুমুদি মাৰিব লাগিব চকুমুদি যিমান সংখ্যা পাৰে আপুনি টাইপ কৰি যাওক আপোনাক মই লিমিট নিদিওঁ লিমিট নাই দহ দহলৈ আপোনাক লিমিট দিম দহৰ ওপৰত আপুনি দহ দহ মানে দশটা সংখ্যা টোটেল আৰু দশটা সংখ্যাৰ ওপৰত আপুনি চকু মুদি ইয়াত মাৰিব লাগিব মই চকু মুদি থাকিম নে মেলি থাকিম মেলিলে মাৰিলে কথা নাই মানে মাৰিলে হ'ল আৰু কিবা মাৰিলে আৰু কিবা এটা মাৰক ঠিক আছে অ'কে অ'কে আৰু মই দশটা নামাৰ বাৰু মানে মই এটা মাৰিলে মাৰিব পাৰোঁ খুচি আপোনাৰ খুচি হয় খুচি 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 আপুনি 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 মই ষ্টাৰ্ট কৰি ওৱান টু থ্ৰি ষ্টাৰ্ট ওৱান টু থ্ৰি ফ'ৰ ফাইভ ষ্টপ আপুনি ইকুৱেল মাৰি গুচি যা ইকুৱেল ইকুৱেলটো আপুনি দবাই গুচি যা ইকুৱেল ইকুৱেলটো অ'কে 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 এটা মেজিকটো ওলাই আছে তাত কেমেৰা মাৰক এইটো কিমান নম্বৰ ওলাই আছে মই কিন্তু একো নাজানো এনেই মাৰি আছো জি টি এনেকৈ এনেকৈ ফ'ৰ ফ'ৰ ডাবল এইট ফাইভ এইট কিমান স্যার আপনার এত মই দিছো এইটো আকৌ আপুনি উল্টা কৰি চাওক একবার উসকা নাম হে আসান হে আপুনি উল্টা কৰি চাওক একবার আসান হে এ এস এ এস ডাবল এ এন এইচ এ আর আসান হে ও মাই গড আসান হে তো মেইল ইয়ে তো ইয়ে
না মুমকিন হে লেকিন মেরে লিয়ে আসা না দেখো রাই এ এস ডাবল এ এন এইচ এ আই আসান হে ইয়ে ম্যাজিক আসান হে আজিত এটা সবই লাগে দেও গানা আও ঠিক আছে বলো তেও আননন পারসন মাটি আনি সবকে এটা এটা নম্বর ক্লিক কইব দিছে কোনেও না জানে কি টিপিব মই তো ডাইরেকশন দিয়া নাই মই দিয়া মই তো ডাইরেকশন দিয়া নাই দিন নিজৰ ইচ্ছা মতে মারিছে তাৰ পিছত মুকু কলে আপুনি জি মন যা মাৰি যাওক মই এনে আটু তা টি টি মাৰি দিলো তাৰ মিলি গ মই মনে মনে শিকাই দিম বহুত ধন্যবাদ মই শিকাই দিবা নিশ্চয় নিশ্চয় স্যার নিশ্চয় থ্যাংক ইউ থ্যাংক ইউ